নাজিৰাত চাহ শ্ৰমিকৰ প্ৰতিবাদ। বামুণপুখুৰী চাহ বাগিচাত অসম চাহ মজদুৰ সংঘৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশমৰ্মে বাগিচাখনৰ প্ৰতিজন শ্ৰমিকৰ এই প্ৰতিবাদ। চাহ শ্ৰমিকসকলৰ দৈনিক মজুৰি বৃদ্ধিৰ লগতে পাবলগীয়া অন্যান্য সা সুবিধাসমূহৰ পৰা বঞ্চিত হৈ অহাত এইদৰে শ শ শ্ৰমিক ওলাই আহিল। চৰকাৰে কৰি অহা প্ৰতাৰণা কোনোপধ্যেই মানি নলয় বুলি সাংবাদিকৰ আগত জানিবলৈ দিয়ে প্ৰতিবাদকাৰী শ্ৰমিকসকলে। যদিহে অনতিপলমে তেওঁলোকৰ দাবীসমূহ পালন নকৰে, তেনেহ'লে আগন্তুক আহিব লগা নিৰ্বাচনত ভোটবৰ্জনৰ হুংকাৰ প্ৰদান কৰিছে শ্ৰমিকসকলে। যিকোনো ৰাজনৈতিক দলৰ নেতাক বাগিচাৰ ভিতৰত প্ৰৱেশ বন্ধ কৰি দিয়া হ'ব বুলি জানিবলৈ দিয়ে বিক্ষোভকাৰীসকলে। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। আমাৰ অসম চাহ মজদুৰ সংঘ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশমৰ্মে আমাৰ বাগিচাসমূহত এঘণ্টীয়া ধাৰণা কাৰ্যসূচী শ্ৰমিকৰ সমস্যাৰ ওপৰত পালন কৰিবলৈ নিৰ্দেশ দিছে। সেয়ে আমি কাৰ্যসূচী আজি সকলোকে পালন কৰিছোঁ। ইয়াৰ মূল দাবীবিলাক হ'ল অসম চৰকাৰে বা মোদী চৰকাৰে ভৱিষ্যত আগতে ইলেকশ্যনৰ সময়ত আমাৰ মাজতে আহি আমাৰ বাগিচাসমূহত সোমাই কিনি ঘোষণা কৰি গ'ল। আমাৰ বাগিচাসমূহত কৈছিলে শ্ৰমিকক মজুৰি 351 টকা দিম বুলি, কিন্তু একটা কাৰ্যকাল তেখেতসকলে পাৰ কৰিলে। এইটো নেক্সট কাৰ্যকাল কালি পৰহি খতম কৰিব। দুটা কাৰ্যকাল পাৰ কৰা স্বত্তেও আমাৰ শ্ৰমিকক 351 টকা মজুৰি ভৱিষ্যত মানে এতিয়ালৈকে হোৱা নাই। এনেই মিঠা চাহ মিঠা মিঠা কথা কৈ কিনি আমাৰ শ্ৰমিকক ফুচলাই কিনি ভোটৰ সময়ত আহি সেইবিলাক কথা কৈ সেইবিলাক কথা আমি অসম চৰকাৰ হওক মোদী চৰকাৰ হওক হুঁচিয়াৰ কৰি দিছোঁ, তেখেতক সকীয়াই দিছোঁ যে পুনৰবাৰ তেনেকৈ আমাৰ শ্ৰমিকক লোনখন ভোটৰ বেংক হিচাপে ব্যৱহাৰ কৰি নাযায়। আৰু দ্বিতীয় নম্বৰ কথা হ'ল আমাৰ বাগিচাসমূহত অকল ভোটৰ সময়ত নেতাবিলাক আহে, তাৰ মাজত মানে শ্ৰমিকে কেনেকৈ থাকে, লাইনৰ ঘৰৰ অৱস্থা কি, লাইনৰ অৱস্থা কি, সেইবিলাক কোনোদিন মানে চাব নাই। যিমান দাম বৃদ্ধি কৰা হৈ গ'ল যিমান হ'ল, আমাৰ মানুহে 235 টকা হাজিৰা পায় দিনত, তাৰে কোন বস্তুটো কিনি পেলাই খাব, এনেকুৱা কিছুমান কথা আছে। যিবিলাক মূল্য বৃদ্ধিৰ কাৰণে হাহাকাৰ কৰি আছে, আমাৰ যিমান দৰমহা নাই তাতকৈ বেছি আমি চাউল কিনিবলগীয়া হয়, দাল কিনিবলগীয়া হয়, বিলাহী কিনিবলগীয়া হয়। সেইবিলাক মই আমি অসম চাহ মজদুৰ সংঘ শ্ৰমিক সংঘ হৈ হুঁচিয়াৰ কৰি দিছোঁ, আমি বিৰোধ কৰিছোঁ। দ্বিতীয়তে বাগিচাসমূহত যিবিলাক সমস্যা আছে মেনেজমেণ্টটো অকণমান চাবলৈ অনুৰোধ জনালোঁ। লগতে চৰকাৰকো কেতিয়াবা আহি পেলাই আমাৰ বাগিচাবিলাকত ৰাউণ্ড মাৰিবৰ কাৰণে অনুৰোধ জনালোঁ। নথল অনথা আমি ভৱিষ্যত দিনত ইলেকশ্যনৰ সময়ত বামুণপুখুৰী বাগিচাত আজিয়ে ঘোষণা কৰিছোঁ, কোনো ৰাজনৈতিক দল পাৰ্টি আমাৰ বাগিচাত সোমাব নিদিওঁ। কোনো আমি নিজে সজাগ হওঁ, আমি আহিম, আমি কাক ভোট দিব লাগে দিম। আপোনালোকে আমাক বুজাব নাহিব যে আমুকক ভোট দিব, তামুক ভোট দিব না, একটা কোনো চৰকাৰৰ অফিচ এটা আমি বনাব দিম না, আমাৰ বাগিচাত কোনো নেতা মুঠতে সোমাব নিদিওঁ। আমি এতিয়া ঘোষণা কৰিছোঁ আৰু বন্ধ কৰিছোঁ।